সকলে আৰু যদি শ্ৰমিকসকলে যদি নহয় এদিন বহি দিয়ে, এদিন কাম নকৰাকে থাকে, তেতিয়া গাইজ গুড মৰ্ণিং, গুড মৰ্ণিঙে আৰু ৰাতিপুৱা হ'লগৈ এতিয়া। ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। সেইদিনা 1 মে' দিনা যিদিনা শ্ৰমিক দিৱস আছিল সেইদিনা দুআষাৰমান কথা ক'ম বুলি ভাবিছিলোঁ, কিন্তু কোৱা নহ'ল টাইমৰ সময়ৰ অসুবিধাৰ বাবে। সেইকাৰণে আজি কথা দুষাৰমান কওঁ বুলি ভাবিছোঁ আপোনালোকৰ আগত। আৰু এতিয়া মই বৰষুণ বহুত জোৰ বৰষুণ দিছে বাহিৰত, আৰু মই বাথৰুমলৈ আহোঁ বুলি আহিলোঁ, সেইকাৰণে তাতে ইয়াতে ভিডিঅ'টো বনাওঁ বুলি ভাবিলোঁ। তাতে ইঞ্জিনৰ চাউণ্ড আপোনালোকে হয়তো ভালকৈ বুজি নাপাব, কথাৰ মানে চাউণ্ডটো ভালকৈ নুশুনে মুখৰ, অকল ইঞ্জিনৰ চাউণ্ডবিলাকে শুনিব আপোনালোকে। চ' এতিয়া সেইদিনা আছিল শ্ৰমিক দিৱস। শ্ৰমিকৰ অবিহনে মই ভাবোঁ আমাৰ গোটেই দেশখন, গোটেই পৃথিৱীখন এটা বহুত এটা ডাঙৰ জিৰ' শূন্য বুলি ক'ম। কিয় ক'ম? কাৰণ শ্ৰমিকসকলে যদি কাম নকৰে নহয় নে পৃথিৱী মানে এখন দেশ আগবাঢ়িব, নে এটা পৰিয়াল আগবাঢ়ি যাব, নে কোনো আগবাঢ়িব নোৱাৰে। এটা মানে শ্ৰমিকসকলৰ অবিহনে কোনোৱেই আগবাঢ়িব নোৱাৰে। কাৰণ আমি কাম কৰিলেহে, আমি শ্ৰমিকসকলে কাম কৰিলেহে এখন দেশ নাইবা এখন ৰাষ্ট্ৰ আগবাঢ়ি যাব বা উন্নতি পথলৈ আগবাঢ়ি যাব পাৰে। কাম নকৰিলে মানে য'ত আছে তাতে থাকিম আৰু পিছুৱাইহে আহিম। আৰু এটা উদাহৰণস্বৰূপে আমাৰ যেতিয়া আমাৰ কৰোণা আহিছিলে তেতিয়া দেখিছিলে আপোনালোকে যে কেইদিনমান লকডাউন থকাৰ ফলতেই গোটেই পৃথিৱীখন কিমান বছৰ পাছলৈ যোৱাগৈ যেন লাগিছিল। গ'লো আৰু বহুত বছৰ পাছলৈ গ'ল। ইমান দিন স্থগিত ৰাখিলে কিছুমান কাম, মানে কাম নহ'ল লকডাউনৰ ফলত, চবেই ঘৰৰ ভিতৰতে সোমাই থাকিবলগীয়া হ'ল, গতিকে আমি মানে বহুত পিছুৱাই আহিলোঁ যেন লাগিলে আৰু। সেইকাৰণে যিমান পৃথিৱীত যিমান দেশত যিমান শ্ৰমিক আছে সকলোকে সেইকাৰণে সন্মান কৰিব লাগে। আৰু কিছুমান এনেকুৱা শ্ৰমিক আছে যিসকলে মানে নিজৰ কামটো সৎভাৱে নিজৰ অন্তৰৰ পৰা কামবিলাক কৰে, কিন্তু কাম কৰাৰ ফলত যিটো প্ৰাপ্য সেইটো কিন্তু বহুতে নাপায়। আৰু নোপোৱাকৈও কিছুমানে নিজৰ দেশখনৰ কথা, নিজৰ পৰিয়ালটোৰ কথা আৰু নিজৰ কথা ভাবি সেই কামবিলাক কৰি তেওঁলোকে আগবাঢ়ি গৈ থাকে। এটা কথা ক'বলৈ গ'লে আমিও এতিয়া কিছুমান ক্ষেত্ৰত কিছুমান কাম কৰাৰ পাছত যিবিলাক প্ৰাপ্য কিন্তু আমি পূৰা কিছুমান পাবলৈ কিছুমান ফুলফিলকৈ নাপাওঁ, মানে কি হয় যিটো পাব লাগে আমি সেইটো নাপাওঁ। হ'লেও আমি নিজৰ কথাৰ লগতে দেশখনৰ কথা, নিজৰ পৰিয়ালটোৰ কথা মানে আমি কথা ভাবিহে ইয়াতে কাম কৰি আছোঁ, কিছুমান বাধ্যত পৰি কাম কৰি আছে, গতিকে সেইবিলাক কিছুমান ভাবিলে বেয়া লাগে আৰু। কি হয় নিজৰ কষ্ট কৰি যিখিনি যিটো পাব লাগে সেই প্ৰাপ্যটো পালে ভাল লাগে। আৰুনো কি ক'ম, কিছুমান মনৰ কথা ক'বলৈ আপোনালোকৰ আগত চেষ্টা কৰিছোঁ যিটো হৈ আছে এতিয়া। আৰু চাউণ্ডটো বেছি জোৰ জোৰকে গৈ পেলাই ফ্লেচ দিবহে মোক খেদাই দিব আৰু ইয়াতে, সেইকাৰণে লাহে লাহে কৈছোঁ কথাবিলাক। আৰু বাহিৰতে আজি ইমান বৰষুণ দিছে, বতাহ বৰষুণ দিছে নহয় কি ক'ব আৰু, আপোনালোকৰ ফালে বতাহ বৰষুণ দিছেনে নাই ক'বচোন। আৰু আমাৰ কামৰ সময়ত বতাহ বৰষুণ বিজুলী ঢেৰেকনি এইবিলাক কোনো মাইণ্ড মানে একো কি কয় সেইটো আমি ৰৈ থকা নহয়, মানে যে বৰষুণ দিছে অলপ ৰৈ লওঁ, এই বিজুলী মাৰিছে অলপ ৰখি দিওঁ, এনেকুৱা ধৰণৰ নহয়। আমাৰ কাম আমি কাম কৰিবই লাগিব, আমাৰ গতিকে কামটোৱে তেনেকুৱা ধৰণৰ মানে আমাৰ ৰখিব নোৱাৰোঁ, মানে বৰষুণ দিলেও কৰিব লাগিব, বতাহ দিলেও কৰিব লাগিব, মানে কামটোৱে চিটুৱেশ্যনটো তেনেকুৱা আমাৰ যে বতাহ দিলেও কৰিব লাগিব কাম, বৰষুণ দিলেও কৰিবই লাগিব। যিটো কাম কৰি আছোঁ আমাৰ তেনেকুৱা ধৰণৰ কাম, গতিকে দেখিছে আপোনালোকে যেতিয়া অপাৰেশ্যন হৈ থাকে মানে কৰিবই লাগিব আৰু। কোনো ইয়াতে এই অইল ফিল্ডত ভৰি দিয়াৰ লগে লগে কিছুমান দায়িত্ব বুজি ল'বলগীয়া হয়, সেইকাৰণে যেনেকুৱা হ'লেও কৰিবই লাগিব আমি। আৰু বাহিৰৰ পৰিস্থিতিটো কেনেকুৱা হৈছে আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিম, সেয়েহে ভিডিঅ'টো চাই থাকিব আৰু পাৰিলে দেখাম। আৰু এতিয়া আমাৰ হৈ আছে ড্ৰিলিং,
আৰু কমপ্লিট হ'বগৈ আৰু লাষ্ট কেচিংটো আছে আমাৰ ইয়াতে সেই কেচিংটো হোৱাৰ পাছত আৰু তেল ওলাব আৰু সেইটো কৰিলে মানে তেলটো ওলালে আমি নিজকে ছাকচেছ বুলি ভাবোঁ আৰু তেলটো ওলালে সকলো ভাল লাগে আৰু ইমানখিনি কষ্ট কৰিছোঁ কষ্ট কৰাৰ পাছত যদি ভূগৰ্ভৰ পৰা তলৰ মাটিৰ তলৰ পৰা যদি তেলটো উলিয়াবলৈ আমি সক্ষম হওঁ তেতিয়া সেইটো ছাকচেছ বুলি ভাবোঁ আমি গতিকে চাই থাকক ভিডিঅ'টো ইমানখিনি কৈছোঁ আৰু মই জানেই মই ইমান কথা ক'ব নাজানো যিখিনি পাৰোঁ আপোনালোকৰ আগত ক'বলৈ চেষ্টা কৰোঁ তাতে তাৰ মাজতে কিবা যদি ভুল হয় আপোনালোকে শুধৰাই দিব কমেণ্ট কৰিব যে এইটো ভুল হৈছে বুলি সেই কথাটো আপোনালোকক মই আগৰ পৰাই কৈছোঁ মোৰ ইমান কথা কোৱাৰ অভ্যাস নাই কেমেৰাৰ সন্মুখত যিমানখিনি পাৰোঁ ক'বলৈ চেষ্টা কৰিছোঁ তো চাই থাকক ভিডিঅ'টো সকলে আৰু যদি শ্ৰমিকসকলে যদি নহয় এদিন বহি দিয়ে এদিন কাম নকৰাকৈ থাকে তেতিয়া এই লকডাউনতে চাই লওক না এদিন কাম কেইদিনমান কাম নকৰাৰ ফলত আমাৰ দেশখন কেনেকুৱা অৱস্থা হৈ গৈছিল সকলোৰে কেনেকুৱা মানে কিছুমান এনেকুৱা মানুহ আছিলে যিবিলাকে নকৰিবলগীয়া মানে কামটো সেইটো টাইমত শিকিলে মানে কৰিবলৈ যে আমি যে আমাৰ নিজৰ কামটোৰ বাহিৰে আৰু এটা বিকল্প কাম লাগে তো সেইটো কৰোণা টাইমত আমি বহুতখিনি শিকিলোঁ আৰু দেখিলে আৰু শ্ৰমিকসকলে কাম নকৰিলে কেনেকুৱা অৱস্থা হৈ যায় তাকে অলপ ক'বলৈ চেষ্টা কৰিছোঁ